নমস্কাৰ। কবিতাৰ শিৰোনাম ভূত পোৱালি। কুম্পুৰ সপোন। কবি জ্যোতিপ্ৰসাদ আগৰৱালা। মা, মই সপোনত দেখিলোঁ দুটা ভূতৰ পোৱালি আৰু দুজনী নাক জিলিকা, চকু টিলিকা, টিলিকা টিলিকা, পিলিকা পিলিকা যখিনী ছোৱালী। এটা ক'লা, এটা বগা। নাঙত পিঙত ভূত, কথা পাতে টাকুট কুট। এটাই ক'লে পুত পুত পুত, ইটোৱে মা নাক জোকাৰি ক'লে ধুত ধুত। মা, দেখিবলৈ এনে ভাল ভূত পোৱালিৰ নাচ, কিবা কিবি গান গাই ফুচ ফুচ ফাচ, মনে মনে কাম কৰে খোচ খাচ খাচ। এংকুৰ বেংকুৰ কৰি যায় লৰালৰি, যখিনীহঁতক নচুৱাই চুলিত ধৰি ধৰি। যখিনীহঁতে নেপেলালে একেলগে ভৰি, চৰকোৱা যখিনীয়ে নাচে কঁকাল ভাঙি। খুটুক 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 কৰি ভূত পোৱালি জাপ মাৰি ভেঙুৰা ভেঙুৰিকৈ নাচে ঠেংটো ভাঙি ভাঙি। মা, তই যে ক ভূতে বোলে ল'ৰা ধৰি খায়, পুখুৰীলৈ নি ভৰিকেইটা ওপৰ কৰি গুজি গুজি মূৰটো হেনো এহাত বোকাত সোমাই। ক'তা মা, মোক দেখোন ইহঁত দুটাই একোকে কৰা নাই। ক'তা, মোৰ ওচৰ চাপিবলৈ সিহঁতে দেখোন অলপোকে সাহেই কৰা নাই। ভয় কৰা ল'ৰাকহে মা ভূতে ধৰি কিলায়। মা, মোৰ হ'লে ভূতলৈ ভয় নাই। যখিনীৰ হাতত ধৰি সিহঁত আছিল ঘূৰি, দুয়োটাৰ কাণ দুখন দিলোঁ মুচৰি। দীঘল কাণত মুচৰি মা লাগে বৰ ভাল, সিহঁত দুটাই চিঞৰ ঘোধাই লগাই তাল ফাল। বিচাৰি ফুৰা ভূত পোৱালি মা যেতিয়া পালোঁ এৰা এৰি নাই, পুতলা থকা আলমাৰিটোত আনি থলোঁ সোমাই। তাৰ পাছত তই মাতোঁতে উঠিলোঁ সাৰ পাই। মা, মোৰ হ'লে অকণমানো ভূতলৈ ভয়